ধৰি দিয়কচোন বৌ। আমি জংঘলৰ মাজত আহি আছো। এতিয়া ক'ত ৰখিছে? যোনটা কিয় ৰখিছে? মিহিমুখ গেটত ৰখিছো। মাইনা ক'ত আহিছা তুমি? ক'ত আহিছা? এইফালে চোৱা, ক'ত আহিছা? কি কি চাবা? আমি চাম এলিফেণ্ট, চাম ডাইনোসরাস, তারপর ডিয়ার, ডিয়ার, তারপর কি কি চাবা? আৰু হেৰি চাব, আৰু কি আছিল? ডাক, ডাক, ডাক চাব। মিহিমুখ গেটত টিকেট জমা দিয়াৰ পাছত এতিয়া আমি জংঘলৰ ভিতৰৰ ফালে আগবাঢ়িছো। দৌড়ে গুছি যাব, নেদেখিবা একো। কি হয়তো আৰু এইখিনিতে এটা টাৱাৰ আছিলে, তাতে আমি অকণমান সময় ৰখিছিলোঁ আৰু টাৱাৰৰ ওপৰতো উঠিছিলোঁ। সেয়া টাৱাৰৰ ওপৰত উঠিছোঁ আৰু অকণ সময় তাতে ৰ'লোঁ আৰু ফটো উঠাই, ফটো উঠিলে ইয়াৰ পৰাও চাবলৈ বহুত ভাল হয়। ৰ'দ লৈছে, তৰ্টইজ আয়ুষ, তৰ্টইজ পৰি গ'ল।
আৰু এইখিনিতে দেখা পাইছেনে, এইটো এটা জংঘলী মুৰ্গী হয়, এয়া মাটি খুচৰি আছে জংঘলী মুৰ্গী। ওচৰৰ পৰা দেখাই দিছোঁ, এইটো বলি যা, তুমি থিয় নহবা দেই, বহি থাকা। আৰু এইখিনিতে অকণমান সময় ৰৈছিলোঁ, ইয়াতে পৰিৱেশটো ইমান ভাল লাগিলে সেইটো কাৰণে মই কেমেৰাত ধৰি ৰাখিলোঁ। মানুহৰ লগত আৰু এটা আছে, আৰু এটা আছে সেইটো। এইটো দেখিছেনে গড়, ৰাস্তা পাৰ হৈছে গড়টো, আৰু গড়টো জীপখনৰ ফালে চাই অলপ দেৰি ৰৈ আছিলে, সেইখিনি মই কেমেৰাত ধৰি ৰাখিব নোৱাৰিলোঁ। আৰু এতিয়া আমিও ক্ৰছ কৰিছোঁ আৰু এইখিনিতে অকণমান ৰম। এতিয়া ঢেৰ চাফাৰী কৰা মানুহ আহিছে, দেখিছেনে ধৰিব পাৰিছে জীপেই জীপ চাৰিওফালে। আৰু মই জুম কৰি দিছোঁ, একেবাৰে প্ৰায় 4-5টামান হাতী এক ডাঙৰৰ পৰা সৰুলৈ একেলগে ৰখি আছে কেইবাটাৰে। এতিয়া জংঘলৰ পৰা উভতিছোঁ ঘৰৰ ফালে। ভিডিঅ'টো চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ, আৰু ভাল লাগিলে লাইক শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। কি কাটিছে?